সলি জানি তাইৰ কিয় দিদিলি মই বহুত ভাবি চিনি এটো সিদ্ধান্ত ললো ৰমি মোৰ দেখোন নিজৰে কোনো ঠিকনা নাই এখন পৃথিৱীত মোৰ নিজৰ বুলি কোনো নাই কষ্টৰ জৰিবা মোৰ লগত ৰাখি লৈ তাইক মই গোটে জীৱন দুখ আৰু কষ্টৰ বাহিৰে একোৱে দিব নোৱাৰিম মই জিবৰ দিন দেখিছো জিবৰ দুখ কষ্ট সহ্য কৰিছো হেবো যাতে মোৰ সৱালি কেতিয়া কেতিয়াও সহ্য কৰিব লগা নহয় হেই কাৰণে মই তাইক মোৰ পৰা আতৰ কৰিলো কিন্তু বৰখা হেই মানুহৰ যে কষ্টৰ ভালকে ৰাখিব হেতুটো কেনেকৈ বিশ্বাস কৰিব পাইলি ইমান সহজতে জীৱনৰ ঘাট প্ৰতিঘাতবোৰৰ ফলত মোৰ এইখিনি অভিজ্ঞতা হৈ গৈছে ৰুমি মানুহ দেখিলেই মই ধৰিব পাৰোঁ কেনেকুৱা হ'ব আৰু মই তেওঁলোকৰ ঘৰলৈ গৈও নিজ চকুৰে চাওঁ চাই আহিছোঁ তাৰপিছতহে সিদ্ধান্ত লৈছোঁ বহুত ধনী মানুহ তেওঁলোক সা সম্পত্তি বহুত আছে মাত্ৰ সন্তানহে নাই কষ্টুৰি তাত ডাঙৰ হ'লে সকলো ধৰণৰ সা সুবিধাই পাব যিবোৰ তাইক মই কেতিয়াও দিব নোৱাৰিম জানো পাই এজনী মাক হয় তই এইটো সিদ্ধান্ত কেনেকৈ ল'ব পাৰিলি ইমান কঠোৰ তাই কেনেকৈ হালিব ৰখা কঠোৰ হ'বলৈ মই বাধ্য হৈছোঁ ৰুমি কিন্তু মোৰ মোৰ ভিতৰত কিমান কষ্ট পাই আছো সেইটো কেৱল মইহে জানো একমাত্ৰ এই ছোৱালীজনীৰ মুখলৈ চাই গোটেই জীৱনটো কটাই দিম বুলি ভাবিছিলোঁ তাইতো মোৰ একমাত্ৰ ভৰসা আছিল যাক মই ন মাহ পেটত ৰাখি ইমান কষ্ট কৰি জন্ম দিছিলোঁ তাইক লৈ মই কিমান যে সপোন ৰচি পেলাইছিলোঁ এই অকণমান সময়তে কিন্তু তই কচোন ৰুমি অকল মৰমৰে ভাল পোৱা দি জানো মই তাইক এটা ভাল ভৱিষ্যত গঢ়ি দিব পাৰিলোঁ হ'লে আৰু মোৰনো কি ৰুমি মই আগতে অকলশৰীয়া আছিলোঁ আৰু সদায় অকলশৰীয়া হৈয়ে থাকিব পাৰিম মাত্র মোৰ সোৱালে জানি যাতে ভৱিষ্যতে ভাল হ'ব মই মাত্র হেতে প্ৰাৰ্থনা কৰো ৰুমি হ'ব বৰকা হ'ব আৰু লেখা দিবি আৰু তই নিজকে অকল হৈ আবলে কি ভাব আমি তাৰমানে তোৰ কাৰণে একোই নহয় তেনে কোৱা কথা নহয় ৰুমি তই মোৰ কাৰণে যিখিনি কৰিছ নিজৰ ভাই ভনীও হৈ থাকে নকৰে এতিয়া যদি মই কাৰোবাক বিশ্বাস কৰিব পাৰো কাৰোবাক নিজৰ বুলি হৈব পাৰো হেয়া একমাত্ৰ তই ৰুমি

এনেকে জানো মানিব পাৰি মই প্ৰায় বাহিৰৰ পৰা আহি কস্তুৰীক চাই যাওঁ কিন্তু কিন্তু মই তাইৰ ওচৰলৈ কেতিয়াও নাযাওঁ কাৰণ মই নিজ চকুৰে দেখিছোঁ সেয়ালোকে মোৰ কস্তুৰীক কিমান মৰম কৰে আৰু আৰু কস্তুৰীও ইয়াত বহুত সুখত আছে মোৰ লগত থাকিলেতো তাই গোটেই জীৱন কেৱল কষ্টই পালে হ'লে এতিয়াও দেখোন পাচলি দোকানখন দিয়েই মই জীয়াই থাকিব লগা হৈছে কস্তুৰী মোৰ লগত থাকিলে সকলোৱে তাইক পাচলি বেপাৰী জীয়েক বুলিয়েই ক'লে হ'লে

হঠাৎ তোমাৰ পেট কিয় বিষাইছে কষ্টৰি আৰু গোটেই গা চা দেখোন ৰঙা ৰঙা হৈ গৈছে আৰে কি হৈছে বৰতাই ডক্টৰৰ ওচৰলৈ নিব লাগিব নেকি তাইও মিছা মাছ দিয়ে ভাত খাইছিলে তেন্তে বাইদেউ আপুনি এটা কাম কৰক কষ্টৰীৰ কাৰণে অলপ চেনি পানী আনক চেনি পানী খালে কি হ'ব তাইৰ ইমানকৈ পেট বিষাইছে তাইক ডক্টৰৰ ওচৰলৈ নিব লাগিব চেনি পানী খাই যদি তাই ভাল নাপায় তেন্তে বাৰু ডক্টৰৰ ওচৰলৈ লৈ যাব মিছা মাছ খালে মোৰো এলাৰ্জি হয় আৰু কষ্টৰীৰো হয়তো মিছা মাছতে এলাৰ্জি আছে ৰঙা হৈ গৈছে

দাদা আপুনি পইচাৰ কথা বাৰে বাৰে কিয় কয় বাৰু মই মোৰ ছোৱালী কস্তীত বিক্ৰী কৰা নাই নহয় একমাত্ৰ তাইৰ ভাল ভৱিষ্যতৰ কথা ভাবিহে আঁতৰত ৰাখিছো আৰু তাইৰ ইমান তল খাপৰ নহয় বৰষা তুমি নিজেই কৈছা তুমি কস্তুৰীৰ কাৰণে এটা ভাল ভৱিষ্যতৰ সপোন দেখা কিন্তু ভাবাচোন তুমি যদি তাইৰ ওচৰলৈ এনেকৈ আহি থাকা আৰু তাইক কেনেবাকে গম তাই যে তাইৰ এজনী পাচলি বেপাৰী যিয়ে কয় আমাৰ নিজৰ ছোৱালী নহয় তাই

বৰষা আমি কষ্টৰে খেলাই কোনো ধৰণৰ ৰিক্স ল'ব বিচৰা নাই সেইকাৰণেহে কৈছোঁ আৰু এফালৰ পৰা ভালো হ'ল তুমি নিজ চকুৰে আহি চাই গ'লা তাই কিমান আৰামত ডাঙৰ হৈছে গতিকে তুমি আৰু এতিয়া চিন্তা নকৰিবা তাইক লৈ অঁ বৰষা পদ্মিনীয়ে এইটো কথা ঠিকেই কৈছে তুমি নিজ চকুৰে দেখিয়েই গ'লা তাই কিমান ধুনীয়াকৈ কিমান আৰামত ডাঙৰ হৈছে গতিকে আজিৰ পৰা তুমি আৰু কষ্টৰীৰ ওচৰলৈ কেতিয়াও নাহিবা এইটো প্ৰমিচ কৰিব লাগিব তুমি আপোনালোকে ঠিকেই কৈছে মই চাব বিচাৰিলেই কষ্টৰীক চাব নোৱাৰোঁ আৰু এতিয়া মোৰ সেইখিনি অধিকাৰ নাই তাইক আপোনালোকৰ ওচৰত কটাই দিছোঁ যেতিয়া মোৰ আৰু তাইৰ ওপৰত একো অধিকাৰ নাই দাদা বাইদেউ মই যাওঁ এতিয়া কস্তুৰী তুমি তুমি ভালে থাকিবা সদায় মা এয়া কোন হয় আই কস্তুৰী তুমি অলপ আৰাম পাইছানে এতিয়া অ মা পাইছো কিন্তু এই আণ্টিজনী কোন হয় এয়া কোনো নহয় কস্তুৰী তুমি চিনি পাব নালাগে এতিয়া আণ্টি যাবগৈ এতিয়া তুমি নাযাবাচোন আণ্টি মোৰ লগত খেলিবা আহা কস্তুৰী মই তোমাৰ লগত বেলেগ এদিন খেলিম দিয়া আজি মোৰ দেৰি হৈছে যে যাওঁগৈ দেই মন বেয়া নকৰিবা পদ্মিনী তাই সৰু ছোৱালী কিমান সময় মনত থাকিব আৰু বৰষাৰ কথা এনেকৈ কস্তৰিক চাবলৈ যোৱাটো আচলতে মোৰে ভুল হলৰ উমি একো ভুল হোৱা নাই নিজৰ মাক হয় তই তাইক জন্ম দিছোৰে কিমান ডাঙৰ হৈছে সেইকাৰণে ধৰি ৰাখিবই নোৱাৰো এই অবুজ মনটোক বুজাবই নোৱাৰোঁ দেখোন বাৰে বাৰে গুচি যাওঁ তাইক চাবলৈ আগৰ কেইবাৰ যাওঁতে তাইক বাহিৰৰ পৰাই অলপ চাই গুচি আহিছিলোঁ কিন্তু সাঁচি হঠাৎ তাইৰ পেটটো বেকোৱা দেখি মই ভিতৰলৈ সোমাই গলোঁ

অঁ ৰুমি মোৰ মাৰ এজন সম্পৰ্কীয় ককায়েকৰ ঘৰ আছে তাত মোৰ মা দেউতা ঢুকোৱাৰ পিছৰ পৰা আৰু ৰক্তিমৰ লগত বিয়া হোৱাৰ আগলৈকে মই তাকে আছিলোঁ ৰক্তিমৰ লগত বিয়া হ'বলৈ মোক সেই মামাজনে বহুত মনা কৰিছিল কিন্তু মইহে তেওঁৰ কথা নুশুনিলোঁ আৰু এতিয়া মই তাৰ ফল পাই আছোঁ নহয় তাৰ পিছৰ পৰা কিন্তু মামাৰ সন্মুখলৈ যাবলৈও মই সাহস কুটাব পৰা নাই কিন্তু এতিয়া আৰু মোৰ হাতত বেলেগ উপায়ো নাই মই তালৈকে যাব লাগিব ৰুমি কষ্টুৰি আশে পাশে থাকিলে মই তাক দোচোৱাকৈ থাকিব নোৱাৰোঁ তইতো এজনী মাক হয় তই নিশ্চয় বুজি পাইছ মোৰ মনৰ অৱস্থাটো অঁ বৰষা মই ভালকৈ বুজি পাইছো সেইকাৰণে মই তোক এতিয়া বাধা নিদিওঁ আৰু ৰংপুৰ গাঁৱত যিহেতু তোৰ চিনাকি কোনোবা আছে আৰু তই আগতে তাতে আছিলি তেতিয়াহ'লে তাতে তই সুখত থাকিব পাৰিবি অঁ ৰুমি সেইকাৰণে মই সিদ্ধান্ত লৈছোঁ কাইলৈ ৰাতিপুৱাৰ প্ৰথম বাছখনতে মই ৰংপুৰ গাঁৱলৈ গুচি যাম পদ্মিনী মই ওলালোঁ দেই অফিচলৈ তোমাৰ কিবা বস্তু লাগিব নেকি আহোঁতে লৈ আহিম নাই নাই মোক একো বস্তুৰ প্ৰয়োজন হোৱা নাই এতিয়া মাত্ৰ তুমি অলপ সোনকালে আহিবা আজি কষ্টৰে ঘৰতে থাকিব নহয় তাই কলেজ বন্ধ আজি ঠিক আছে বাৰু মই সোনকালে আহিবলৈ চেষ্টা কৰিম কিন্তু আহোঁতে আকৌ কষ্টৰীৰ কাৰণে এটা নতুন মোবাইল ল'ব লাগিব তাই মোক দুদিন ধৰি কৈ আছে কি কষ্টৰী দেখোন আগৰ মোবাইলটো বা এমাহো হোৱা নাই এতিয়া আকৌ তাইক নতুন মোবাইল লাগে নে কি কবা আৰু আজিকালি ল'ৰা ছোৱালী তাহাঁতৰ অলপতে আমনি লাগে কিন্তু সেই বুলি তাইক যিয়ে কৈছে সেইটো আনি দিব নোৱাৰি নহয় তুমি তাইক একো নোকোৱা কিয় এমাহ নহওঁতে তাইক এতিয়া নতুন মোবাইল লাগে

এই সকলোবোৰ প্ৰশ্নৰ উত্তৰ পাবলৈ আমাৰ আগন্তক খণ্ডলৈ অপেক্ষা কৰক